ইয়াত সোমাইছে আৰু আমাৰ ইয়াৰ পৰা গৰু সৰ্বৰ পৰা বেছি এখন সময় সোমাব বুলি গম পাইছোঁ। সেই হিচাপে নিশা অভিযান চলাইছোঁ, চলাই বিভিন্ন স্থানত ঘূৰি ফুৰি থাকোঁতে মানে বিচাৰি থাকোঁতে আমি বৰপেটা এটা ইটা ভাটা আছে তাতে সন্দেহজনক ভাৱে কণ্টেইনাৰ এখন দেখা পাওঁ। ইয়াৰ ওচৰত কণ্টেইনাৰৰ ভিতৰত আমি চাৰ্জ কৰাতে আমি টেষ্ট আমি গৰু মানে বলদ গৰু আমি মানে উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। আৰু আমি যোৱাৰ আগতেই উমান পাই আমাৰ হয়তো গাড়ী দেখা পাই নালাগে কটাইছিলোঁ বা কৰা চালকৰ ড্ৰাইভাৰ কোনো চালক ড্ৰাইভাৰ কাকো পোৱা নাই। আমাৰ গাড়ীৰ কোন অ'নাৰ গৰুখিনি অ'নাৰকো আমি কাকো পোৱা নাই। আমাৰ মানে খবৰ খবৰ পোৱা মতে আমাৰ বহিৰাজ্যত মানে স্মাগলিং কৰাৰ কাৰণে মানে মানে গাড়ীত উঠা বুলি আমি গম পাইছোঁ। কাৰোবাক আটক কৰিছে নেকি? নাই পোৱা নাই। আমাৰ পুলিচৰ মানে অনুমান পাই তেওঁলোকে পলাই যাবলৈ সক্ষম হয় আৰু আন্ধাৰো আছিলে তেতিয়া। সোমাইছে আৰু আমাৰ ইয়াৰ পৰা গৰু সৰ্বৰ পৰা আৰু বেছি এখন সময় সোমাব বুলি গম পাইছোঁ। সেই হিচাপে নিশা অভিযান চলাইছোঁ, চলাই বিভিন্ন স্থানত ঘূৰি ফুৰি থাকোঁতে মানে বিচাৰি থাকোঁতে আমি বৰপেটা এটা ইটা ভাটা আছে তাতে সন্দেহজনক ভাৱে কণ্টেইনাৰ এখন দেখা পাওঁ। ইয়াৰ ওচৰত কণ্টেইনাৰৰ ভিতৰত আমি চাৰ্জ কৰাতে আমি টেষ্ট আমি গৰু মানে বলদ গৰু আমি মানে উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। আৰু আমি যোৱাৰ আগতেই উমান পাই আমাৰ হয়তো গাড়ী দেখা পাই নালাগে কটাইছিলোঁ বা কৰা চালকৰ ড্ৰাইভাৰ কোনো চালক ড্ৰাইভাৰ কাকো পোৱা নাই। আমাৰ গাড়ীৰ কোন অ'নাৰ গৰুখিনি অ'নাৰকো আমি কাকো পোৱা নাই। মানে খবৰ খবৰ পোৱা মতে আমাৰ বহিৰাজ্যত মানে স্মাগলিং কৰাৰ কাৰণে মানে মানে গাড়ীত উঠা বুলি আমি গম পাইছোঁ। কাৰোবাক আটক কৰিছে নেকি? নাই পোৱা নাই। আমাৰ পুলিচৰ মানে অনুমান পাই তেওঁলোকে পলাই যাবলৈ সক্ষম হয় আৰু আন্ধাৰো আছিলে তেতিয়া। সোমাইছে আৰু আমাৰ ইয়াৰ পৰা গৰু সৰ্বৰ পৰা আৰু বেছি এখন সময় সোমাব বুলি গম পাইছোঁ। সেই হিচাপে নিশা অভিযান চলাইছোঁ, চলাই বিভিন্ন স্থানত ঘূৰি ফুৰি থাকোঁতে মানে বিচাৰি থাকোঁতে আমি বৰপেটা এটা ইটা ভাটা আছে তাতে সন্দেহজনক ভাৱে কণ্টেইনাৰ এখন দেখা পাওঁ। ইয়াৰ ওচৰত কণ্টেইনাৰৰ ভিতৰত আমি চাৰ্জ কৰাতে আমি টেষ্ট আমি গৰু মানে বলদ গৰু আমি মানে উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। আৰু আমি যোৱাৰ আগতেই উমান পাই আমাৰ হয়তো গাড়ী দেখা পাই নালাগে কটাইছিলোঁ বা কৰা চালকৰ ড্ৰাইভাৰ কোনো চালক ড্ৰাইভাৰ কাকো পোৱা নাই। আমাৰ গাড়ীৰ কোন অ'নাৰ গৰুখিনি অ'নাৰকো আমি কাকো পোৱা নাই। মানে খবৰ খবৰ পোৱা মতে আমাৰ বহিৰাজ্যত মানে স্মাগলিং কৰাৰ কাৰণে মানে মানে গাড়ীত উঠা বুলি আমি গম পাইছোঁ। কাৰোবাক আটক কৰিছে নেকি? নাই পোৱা নাই। আমাৰ পুলিচৰ মানে অনুমান পাই তেওঁলোকে পলাই যাবলৈ সক্ষম হয় আৰু আন্ধাৰো আছিলে তেতিয়া।